ধেমাজি জিলাৰ অন্তৰ্গত মহিদল কলেজত বিহু সুৰক্ষা সমিতি অসমৰ বিচাৰকৰ সমাৰোহত আজি মুখ্য পৰ্যবেক্ষক হিচাপে আসন গ্ৰহণ কৰা মোৰ শ্ৰদ্ধা নৈশ ডাক্তৰ কমলেন্দ্ৰ গগৈ ছাৰ, মাছ নাখাব সুৰক্ষা সমিতি হ'ল আচলতে বিহু কৃষ্টি পৰিষদৰ অন্যতম মোৰ নমস্য দেৱতুল্য বিহু কৃষ্টি পৰিষদৰ মুখ্য পৃষ্ঠপোষক শ্ৰদ্ধাৰ অনিল শইকীয়া ছাৰ, বন্ধু আজি আপোনালোকক বিহু নামৰ ওপৰত খুব ধুনীয়া এটা পাঠ আগবঢ়াব। আপোনালোকে জানে দিহা নামটো গায়ী গীতৰ আমি সম্ৰাট বুলি ক'বলৈ বিভিন্ন সৃষ্টি আছে, বন্ধু প্ৰণৱ ডিঙিয়া দেও আমি তেখেতলোকক শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু ইতিমধ্যে আহি আছে বুলি জানিছোঁ আমাৰ নাচৰ ওপৰত সদূৰ গুৱাহাটীৰ পৰা জলি বৰা বাইদেউ আৰু অন্যতম আমাৰ বিহু কৃষ্টি পৰিষদৰ মুখ্য প্ৰচাৰক দীপেন দাস ডাঙৰী আহিছে, তেখেতে পাবহি। বাকী ইতিমধ্যে আমাৰ অনুষ্ঠানত আদৰণি ভাষণ প্ৰদান কৰা এই বিদ্যালয়ৰ অধ্যক্ষ সন্মানীয় দীপেন শইকীয়া ছাৰ ইতিমধ্যে সভাকক্ষ ত্যাগ কৰিছে, অন্য এখন সভালৈ যাব লাগিব। আমি তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মোৰ বহুকেইখন চিনাকি মুখ আছে ইয়াত, মই সকলোৰে এড্ৰেছ নকৰোঁ আৰু বহুত নৱ প্ৰজন্ম দেখিছোঁ। এই ন পুৰণি সকলোলৈকে মই আচলতে আপোনালোকে আমাৰ সংস্কৃতি বৰপথাৰখন আৰু অধিক জীপাল কৰিবৰ কাৰণে যি মানুহে ওলাই আহিছে সেয়া এজন সফল হওক আৰু আগন্তুক বৰ্ষ ৰঙালী বৰ্ষ শুভেচ্ছা জনাইছোঁ আৰু সকলো পৰিয়ালত যাতে সুখে শান্তিৰে বিৰাজ কৰে। আৰু মই মোৰ মূল কাৰ্যচলে আগবঢ়াইছোঁ, আপোনালোকে আশীৰ্বাদ জনাব। আৰু আমি একেটা পৰিয়াল হিচাপে আচলতে আমি প্ৰশিক্ষক নহয়, আমি আলোচনা বিলোচনা কৰিম, আমাৰ পৰা যিখিনি আপোনালোকে জানিব বিচাৰিব বা আমি নজনা কথাখিনি আপোনালোকৰ মাজৰ পৰা ওলাই আহিব, আমি এটা মত বিনিময় অনুষ্ঠান হ'ম যিটোলৈ আচলতে সমাজত এটা বাক বিতণ্ডাৰ সৃষ্টি হৈছে, আমি এটা উচিত সমাধান উলিয়াম বুলিহে আজি আমি সমবেত হৈছোঁ। যিকোনো ধন্যবাদ।